Hello students, welcome back to Assam Aspirant. মই পূজা তালুকদাৰ তোমালোক সকলোকে Assam Aspirant অন্য এটি ভিডিঅলৈ স্বাগতম জনাইছো। আশা কৰো তোমালোক সকলো ভালে আছা। তোমালোকে হয়তো গম পাই আছা যে আমি এটি সুযোগ নামৰ সিৰিজ চলাই আছো য'ত তোমালোকে ADRE 3.0 লগতে আহিবলগীয়া যিসমূহ অসম চৰকাৰৰ দ্বাৰা আয়োজিত পৰীক্ষা আছে তাৰ যাতে তোমালোকৰ কি হয় সুবিধা হৈ পৰে সেই পৰীক্ষাসমূহৰ বাবে। ঠিক আছে? গতিকে আজি আমি এই সুযোগ নামৰ সিৰিজটোত পঢ়িম মলেছা ডাইনেষ্টি পাৰ্ট 2 মানে শালস্তম্ভ বংশৰ বিষয়। ঠিক আছে? আগৰবাৰত আমি কি পঢ়িলো শালস্তম্ভ বংশসকলৰ বিষয়ে পঢ়িলো। আজি আমি তেওঁলোকৰ লগত ৰিলেটেড যিসমূহ পৰীক্ষাত MCQs আহিব। ঠিক আছে? যিসমূহ যেনেকুৱা ধৰণৰ MCQ আহিব পাৰে সেইসমূহ আজি আমি কি কৰিম আলোচনা কৰিম। ঠিক আছে? গতিকে তোমালোকে যদি এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে তোমালোকে সাবস্ক্ৰাইব কৰি ল'বা। ঠিক আছে? গতিকে আজি আমি আমাৰ জি MCQ questions কেনেকুৱা ধৰণৰ আহিব এইখিনি আৰম্ভ কৰো। So first question to this, who was the founder of Mlesa dynasty which established its rule the Kamrup kingdom? যে কোনে Mlesa dynasty মানে শালস্তম্ভ বংশটো কোনে আৰম্ভ কৰিছিলে নিশ্চয় তোমালোক সকলোৱে জানা। ফাৰ্স্ট আছে ভাস্কৰ বৰ্মন, সেকেন্ড আছে ব্ৰহ্মপালা, থাৰ্ড আছে মহিৰঙ্গ দানৱ এন্ড ফোৰ্থ আছে শালস্তম্ভ। ভাস্কৰ বৰ্মনটো আমি জানো বৰ্মন ডাইনেষ্টিৰ কি আছিল শেষৰজন ৰজা আছিল। ব্ৰহ্মপালাটো হ'বই নোৱাৰে, মহিৰঙ্গ দানৱ হ'ব নোৱাৰে কাৰণ এ হৈছে পালা ডাইনেষ্টিৰ পৰা আৰু এ হৈছে দানৱ ডাইনেষ্টিৰ পৰা। গতিকে থাকিল কোন শালস্তম্ভ। গতিকে শুদ্ধ উত্তৰটো কি হ'ব শালস্তম্ভ। ঠিক আছে? শুদ্ধ উত্তৰটো হ'ল শালস্তম্ভ। ঠিক আছে? নেক্সট কোৱেশ্চনটো আছে which of the following pairs Mlesa dynasty rulers and associate facts is are correctly match? মানে তলত কেটামান স্টেটমেন্ট দিছে কোনটো স্টেটমেন্ট কারেক্ট হয় আমি কি কৰিব লাগিব চাব লাগিব। গতিকে প্ৰথমতে কাৰ কথা কৈছে শালস্তম্ভৰ কথা কৈছে the last ruler of the dynasty overthrown by the Pala dynasty. ঠিক আছে? কি কৈছে যে শালস্তম্ভ কি আছিল শেষৰজন ৰজা বুলি কৈছে। ঠিক আছে? Then second statement to this Hajara Varman, a prominent ruler known from inscription like the Hayuntha plates. ঠিক আছে Hayuntha plates. A third to statement this Tyagasima the founder of the dynasty after the collapse of the Varman rule. ঠিক আছে গতিকে তিনটা স্টেটমেন্ট দিছে তিনিজন ৰজাৰ বিষয়ে কোৱা আছে। প্ৰথমজন শালস্তম্ভ তেওঁ কি বুলি কোৱা হৈছে লাষ্ট ৰুলাৰ, কিন্তু আমি যিমানখিনি জানো তেওঁ লাষ্ট ৰুলাৰ জানো নহয়, তেওঁ আছিল ফাৰ্স্ট মানে প্ৰথমজন কি আছিল ৰুলাৰ আছিল। ঠিক আছে? সেকেন্ডটো দিছে যে হাজাৰ বৰ্মন আ প্ৰমিনেন্ট ৰুলাৰ নোন ফ্ৰম ইটস ইনস্ক্ৰিপশন লাইক দ্য হায়ুন্থাল প্লেটস। ভেৰি ইটোৱে কাৰেক্ট হয় হয়নে নাই? এইটো স্টেটমেন্ট কাৰেক্ট হয়। হাজাৰ বৰ্মনৰ কথা আমি ক'ৰ পৰা পাইছিলো যে হায়ুন্থাল প্লেটছৰ পৰা। ঠিক আছে? গতিকে তেওঁৰ স্টেটমেন্টটো কাৰেক্ট। ত্যাগসীমাৰ স্টেটমেন্টটো কি দিছে দ্য ফাউণ্ডাৰ অফ দ্য ডাইনেষ্টি আফটাৰ দ্য কলেপছ অফ দ্য বৰ্মন ৰুল। ঠিক আছে? গতিকে তেওঁ কি বুলি কৈছে ফাউণ্ডাৰ, বাট তেওঁ ফাউণ্ডাৰ নাছিলে, তেওঁ কি আছিল লাষ্ট ৰুলাৰ আছিল। গতিকে তেওঁৰ স্টেটমেন্টটো কি হয় কাৰেক্ট হয়। গতিকে আমাৰ কাৰেক্ট আনসাৰটো কি হ'ব অপশন বি অনলি 2। ঠিক আছে? অপশন বি অনলি 2 টো কি হ'ব আমাৰ কাৰেক্ট অপশন। ঠিক আছে? নেক্সট কোৱেশ্চন দিছে which reference to the Mlesa dynasty's administration consider the following statement. গতিকে প্ৰশাসনিক দিশৰ পৰা কেটামান স্টেটমেন্ট দিয়া হৈছে আমি স্টেটমেন্ট কেটা চাই লও। ফাৰ্স্ট to দিছে the capital of the Mlesa dynasty was Pragjotishpur, the same city used by the Varman rulers. হয় জানো? কিন্তু আমি যিমানখিনি লগে পঢ়িছিলো তেওঁলোকৰ ক্যাপিটাল ক'ত আছিল বুলি কৈছে আমাক তেওঁলোকৰ ক্যাপিটাল আছিল তেজপুৰত। বৰ্তমানৰ তেজপুৰ আৰু তিখিনি টাইমত কি আছিল হৰপেশ্বৰ। ঠিক আছে? গতিকে ফাৰ্স্ট স্টেটমেন্টটো কি হয় ৰং। Second to this the Mlesa rulers such as Hajar Varman were known for establishing highly centralized system which was a clear departure from the Burman administrative structure. তো কি কৈছে যে Mlesa rulers যে Hajar Varman আছিল তেওঁ কি কৰিছিল এটা strong centralized system establish কৰিছিল। ঠিক আছে? clear departure মানে টোটালি বৰ্মন ডাইনেষ্টিৰ পৰা কি কৰিছিল কামৰূপখনক নিজৰ কৰিবৰ কাৰণে তেওঁ কি কৰিছিল তেওঁ এডমিনিষ্ট্ৰেচনটো বহুত ষ্ট্ৰং কৰা বুলি কৈছিল। ঠিক আছে? গতিকে আমি যিমানখিনিলৈকে জানো হাজাৰ বৰ্মন ইমান কি নাছিলে ষ্ট্ৰং নাছিলে।
Next to this, the capital of the Mlesa dynasty was Harupeshwar, located near present-day Tezpur. Eto statement correct. ঠিক আছে. Next statement to this, next option this, which of the following statements given above is are correct? The first option 1 only, second option 2 only, option C 3 only, option D 1 and 2 only. But আমি যিমান কেটা চালু কোনটো statement correct হৈছে আমাৰ লাষ্টৰ statementটো যত কৈছে যে তেওঁলোকৰ capital কি আছিল Harupeshwar আছিল. So the correct answer is option C 3 only. মানে অকল তেওঁলোকৰ capital কি আছিল Harupeshwar আছিল. ঠিক আছে বাকি দুটা statement কি হয় wrong হয়. বুজি পাইছা তোমালোকে? Okay, move on to the next question. The Mlesa rulers of Kamrupa primarily used which language for their official inscriptions and copper plate grants? তেওঁলোকে তাম্ৰলিপি সমূহ লিখিবৰ কাৰণে ঠিক আছে কামৰু যি তাম্ৰলিপি আছে হেবোৰ তেওঁলোকে কি কৰিবৰ কাৰণে লিখিবৰ কাৰণে কোনটো ভাষা তেওঁলোকে ব্যৱহাৰ কৰা বুলি সুধিছে প্ৰথমটো হল আসামিজ সেকেন্ডটো হল পালি থাৰ্ডটো হল প্ৰাকৃত আৰু ফোৰ্থটো হল সংস্কৃত গতিকে প্ৰথম যেতিয়া Mlesa dynasty কথা আহিছিলে তেওঁলোকৰ শব্দটোৱে কিহৰ পৰা আহিছিলে সংস্কৃত ভাৰ্জনৰ পৰা আহিছিলে ঠিক আছে সংস্কৃতৰ পৰা আহা বুলি কৈছিলে মেক শব্দৰ পৰা আহা বুলি কৈছিলে গতিকে আলটিমেটলি আমি এটা বস্তু এজিউম কৰিব পাৰো যে তেওঁলোকৰ ভাষাটো কি আছিল সংস্কৃত ঠিক আছে বস্তুবোৰ এনেকৈ লিংক কৰিবা ঠিক আছে এনেকুৱাটা দেখাত একদম সিম্পল কোৱেশ্চনস ঠিক আছে একদম সিম্পল হয় কোৱেশ্চনটো দেখিবৰ কাৰণে বাট যদি আমি ডিপলি চাব যাও তেনেহলে এনেকুৱা ধৰণৰ কিছুমান বস্তু একো মেনশন নাই মানে যেতিয়া আমি বস্তুবোৰ পঢ়ো ঠিক আছে কিছুমান বস্তুৰ মেনশন না থাকে বাট তাৰ পৰাই ক্ৰিটিকেল কৰি কিছুমান কোৱেশ্চন দিতে দেখিবলৈ সহজ হলেও কেতিয়াবা কিছুমান আনসাৰ আমি বিচাৰি নাপাও ঠিক আছে আমি এটো বস্তু কৰ পৰা এজিউম কৰিলো যে তেওঁলোকৰ ভাইটো কিহৰ পৰা আহিছিল সংস্কৃত ভাষাৰ পৰা লৈছিল তেওঁলোকে সংস্কৃতৰ পৰা যোনটো মেক আছিল মেক শব্দটো আছিল তাৰে পৰা তেওঁলোকে নিজৰ ডাইনেষ্টিটোৰ নামটোৱে ৰাখি দিছিল গতিকে তেওঁলোকে আলটিমেটলি কোনটো ভাষাক বেছি প্ৰিফাৰ কৰিছিল সংস্কৃত গতিকে তেওঁলোকৰ প্লেটছবোৰ কিহত লিখিব পাৰে সংস্কৃতত লিখিব পাৰে ঠিক আছে Next question, which of the following statement best explains the term Mlesa as applied to this dynasty? গটিকে কোনটো স্টেটমেন্টে কি কৰিছে Mlesa শব্দটোক বেছি ধুনিয়াকে কি কৰিছে এক্সপ্লেইন কৰিছে কোনটো স্টেটমেন্ট ঠিক আছে So first statement দিছে it was a formal title adopted by the founder Salostambha meaning great king গটিকে এটোটা কি হয় ফর্মাল টাইটেল হয় জুনিয়া ফাউন্ডার কোন আছিল Salostambha তেও কি বুজাবৰ কাৰণে গ্ৰেট কিং মহান ৰজা বা তেও আমি গ্ৰেট কিং বুলি কটো পঢ়া নাই গটিকে ফাৰ্স্ট স্টেটমেন্টটো কি হল ৰং সেকেন্ডটো দিছে it signified their lineage from a minor branch of the Gupta empire in eastern India গটিকে তেও কৈছে যে কিছুমানে কৈছে যে তেওঁলোক কিহৰ পৰা আহা হয় গুপ্তা এম্পায়াৰৰ পৰা তেওঁলোকৰ বংশটো কিছুমান বংশ তেওঁলোকৰ কি কৈছে মাইনৰ ব্ৰাঞ্চ তেওঁলোকৰ কিছু সংখ্যক বংশ কৰ পৰা আহা বুলি কৈছে গুপ্তা এম্পায়াৰৰ পৰা ঠিক আছে কিন্তু আমি যিমানখিনি পঢ়িছো গুপ্তা এম্পায়াৰৰ লগত তেনেকুৱা একো কোনো ৰিলেচন আমি দেখা নাই গটিকে সেকেন্ড স্টেটমেন্টটো কি হয় ৰং হয় থাৰ্ড স্টেটমেন্টটো দিছে it was a historical term generally used in Indian texts for people considered non-Vedic or foreigners and is believed to be Sanskritized from a local tribal name like Mek. ঠিক আছে আমি যেতিয়া Mlesa dynasty যদি তোমালোকে ভিডিওটো চাইছা তেনেহলে তাতে এক্সপ্লেইন কৰি দিছিলো মই যে তেওঁলোকৰ মেক শব্দৰ পৰাই সংস্কৃত ভাষাত হৈ পিনে কি হৈছে Mlesa হৈছিল আৰু তেওঁলোকক কি বুলি কোৱা হৈছিল non-Vedic or foreigners মানে বিদেশী বুলি কোৱা হৈছিল বিদেশী তেওঁলোক আহি পিনে ইয়াতে কি কৰিছিল ৰাজত্ব কৰিছিল ঠিক আছে গটিকে তেওঁলোকৰ সেই সংস্কৃত ভাষা মেকৰ পৰাই কি হৈছে লোকেল ট্ৰাইবেল নেম লাইক মেক শব্দৰ পৰাই তেওঁলোকৰ কি হৈছে Mlesa মানে Salostambha বংশটো হৈছে বুজি পাইছা গটিকে থাৰ্ড স্টেটমেন্টটো কি হৈ গল correct fourth statement to say it was a purely geographical designation for rulers from the Brahmaputra valleys easternmost regions কিন্তু আমি যিমানখিনি জানো ব্ৰহ্মপুত্ৰখন কি হয় নৰ্থ ইষ্টাৰ্ণ ৰিজনস হয় ঠিক আছে গটিকে ইয়াতে ইষ্টাৰ্ণমোস্ট কথা নাহে সো লাস্ট অপশনটো কি হয় ইনকারেক্ট গটিকে কারেক্ট অপশনটো কোনটো হৈ গল আমাৰ অনলি সি সো the correct option is C only বুজি পাইছা তোমালোকে কোৱেশ্চনছবোৰ গটিকে এনেকুৱা টাইপৰ কোৱেশ্চনছ আহিব ঠিক আছে নেক্সট কোৱেশ্চনটো দিছে with respect to the dynastic changes in Kamrupa consider the following statement গটিকে
ডাইনেষ্টিক সাম্ৰাজ্যৰ ফালৰ পৰা কেইটামান ষ্টেটমেণ্ট দিয়া হৈছে কি ষ্টেটমেণ্ট দিছে আমি চাওঁ দ্য মলেছা ডাইনেষ্টি ৱাজ আ ফলোড বাই দ্য পালা ডাইনেষ্টি অফ কামৰূপ ঠিক আছে গতিকে কি কৈছে যে মলেছা ডাইনেষ্টিটো কি আছিলে মলেছা ডাইনেষ্টিৰ পিছত কোন ডাইনেষ্টি আছিলে আমি যিমানখিনিলৈকে জানো কি হয় পালা ডাইনেষ্টি আছিলে ঠিক আছে so the correct etu ki hoy first statement to correct second statement ki dise the Malecha rulers maintained the capital at Pragjyotishpur for the entire duration of their rule 1650 to 900 CE তেওঁলোকৰ ৰাজধানী প্ৰাগজ্যোতিষপুৰ আছিল জানো নাছিলে ন তেওঁলোকৰ ৰাজধানী কি আছিল হৰূপেশ্বৰ আছিল গতিকে আমি দেখা দেখি গম পালো সেকেন্ড স্টেটমেন্টটো কি হয় ৰং হয় ঠিক আছে third statement is that the dynasty is known to have had as many as 21 rulers although the chronological line remains obscure of some intervening rulers gotike তেওঁলোকৰ টোটাল কিমানজন ৰজা আছিল 21 জন ৰজা আছিল আমি পঢ়িছিলো ৰত্নপালাত আছিল ঠিক আছে ৰত্নপালাই কৈছিলে যে তেওঁলোকৰ টোটাল কিমানজন ৰজা আছিল 21 জন ৰজা আছিল ঠিক আছে রুলার্স আছিল গতিকে third statement to ki hoy gol correct gotike first statement correct third statement correct dekha dekhi option kuntu hobo option C 1 and 3 only thik ase okay so next question number 7 the Malecha rulers Vanamala Deva is chronicled in which important historical sources of Kamrupa gotike তেওঁৰ যে কি কৰিছিলে মলেছা ডাইনেষ্টিটো যে কন্টিনিউ কৰিছিলে সেই বস্তুখিনি আমি কোড দেখা পাও সো ফাৰ্স্ট আছে নিধনপুৰ কপাৰ প্লেটস সেকেন্ড আছে বডাঙ্গৰ ৰক ইনস্ক্ৰিপশনস থাৰ্ড আছে তেজপুৰ এণ্ড পৰ্বতীয়া কপাৰ প্লেটস এণ্ড ফোৰ্থ আছে গড়গাঁও বুৰঞ্জী ঠিক আছে গতিকে এই চাৰিটাৰ ভিতৰত আমি কোড বৰ্মালা বৰ্মা দেৱৰ কথাখিনি কোনখন প্লেটত বা কোনখন ইনস্ক্ৰিপশনত আমি পাও গতিকে the correct answer is Tezpur and Parbatia copper plates. Tezpur aru Parbatia tamralipit ami ki pa Varmamala Devar ki pa jikhini kotha teo je chronologically je teo continue kori asile Malecha dynasty to hetur bikhoye ami ki pa yate pa thik ase next question which major religious cult and deity is strongly associated with the patronage of the Malecha dynasty in Assam gotike teoluke kuntu bostu thik ase kunjon bhagavan ba kunjonor murti teoluke ki korisile বিশ্বাস korisile ba teoluke kuntu dharma ba kenuka dhoroner bhagavanok teoluke বিশ্বাস korisile thik ase Malecha dynasty prothom tu hol Vaishnavism worship of Vishnu second tu hol Jainism third tu hol Buddhism aru fourth tu hol Shaktism worship of the goddess Kamakhya gotike আমি হালস্তম্ভ বিষয়ে যিমানখিনি পঢ়িছো মলেছা ডাইনেষ্টি বিষয়ে যিমানখিনি পঢ়িছো তাত এটা বস্তু মেনশন আছে যে তেওঁলোকে কি বিশ্বাস কৰে নৰকাসুৰৰ বংশৰ পৰা অহা বুলি বিশ্বাস কৰে ঠিক আছে তেওঁলোক যে নৰকাসুৰৰ বংশৰ পৰা আছিল হেতু বস্তু বিশ্বাস কৰিছিল আৰু আমি জানো যে নৰকাসুৰ কি আছিল কামাখ্যা কি কৰিছিল তেওঁ নিৰ্মাণ কৰিছিল বনাইছিল গতিকে কামাখ্যা যেহেতু তেওঁ বনাইছিল নৰকাসুৰে গতিকে তেওঁ কাৰ উপাসক হ'ব obviously কামাখ্যা মাৰ হয় নাই গতিকে আৰু কামাখ্যাক আমি কি বুলি কও শক্তিপীঠ বুলি কও তো শক্তিজিমটোই হ'ব গতিকে মলেছা ডাইনেষ্টি যেহেতু কৈছিল যে তেওঁলোক নৰকাসুৰৰ বংশৰ পৰা গতিকে তেওঁলোকো কি হ'ব শক্তিজিমে হ'ব worship of the goddess of Kamakhya গতিকে কারেক্ট আনসার টু হ'ব শক্তিজিম মানে worship of the goddess Kamakhya এনেকে লিংক কৰিবা বস্তুবোৰ বুজি পাইছা না অলপ হয়তো তোমালোকে গম পাইছা কেনেকে বস্তুবোৰ লিংক কৰিব লাগে ঠিক আছে Next question, what was the common practice of the Malecha rulers and others in Kamrupa to legitimize their rule? Gotike teoluke kuntu bostu kuntu concept teoluke ki korisile practice korisile teolukor nijor ki koribo karone teolukor je rules asile thik ase teoluke je samrajyo rakhisile yate kuntu bostu teoluke practice korisile thik ase asserting a direct bloodline to the Mauryan emperor Ashoka তেওঁলোকে কি কৈছিলে তেওঁলোকে কৈছিলে নেকি যে তেওঁলোক মৌৰা এম্পায়াৰ অশোকাৰ পৰা আহা বুলি ঠিক আছে তেওঁলোকে এইটো স্টেটমেন্ট ফলো কৰিছিল নেকি কৰা নাছিলে কাৰণ আমি তেনুকা অশোকাৰ বিষয়ে একো পঢ়া নাই তেওঁলোকৰ কথা ঠিক আছে তেওঁলোকে কোনোদিন আমি কোৱা শুনা নাই যে তেওঁলোক এম্পায়াৰ অশোকাৰ পৰা আহা বুলি ঠিক আছে
নেক্সট কৈছে ক্লেইমিং আ সেমি মিথিক্যাল লিনেজ ফ্ৰম দ্য লিজেণ্ডাৰী কিং নৰকাসুৰ ডেফিনেটলি আমি এই বস্তুটো শুনিছো যে তেওঁলোকে নিজকে কি বুলি কৈছে নৰকাসুৰৰ বংশৰ পৰা অহা বুলি কৈছিল আমি আগৰ প্ৰশ্নটো পঢ়িলৈ এই কাৰণে তেওঁলোকে কি কৈছিল শক্তিজিম ফলো কৰিছিল কামাখ্যামাক বিশ্বাস কৰিছিল গতিকে তেওঁলোক কি আছিল হয় তেওঁলোক নৰকাসুৰৰ বংশৰ পৰা অহা বুলি কি কৈছিল ক্লেইম কৰিছিল নিজকে কৈছিল যে তেওঁলোক নৰকাসুৰৰ বংশৰ পৰা অহা তাৰ পিছত মেৰিং ইনটু দা পাৱাৰফুল পালা এণ্ড প্ৰতিহাৰা ফেমিলিজ তেওঁলোকে তেনেকুৱা একো কৰা নাছিল তেওঁলোকে কোনো ধৰণৰ পালা বা প্ৰতিহাৰা ফেমিলিজত কি কৰা নাছিল বিবাহ কৰা নাছিল নিজৰ সাম্ৰাজ্য বিস্তাৰ কৰিবৰ কাৰণে ঠিক আছে আৰু লাষ্টটো দিছে পাৰফৰ্মিং দা আশামেধা য়জনা হৰ সেক্ৰিফাইস আপন এসেশন আৰু তেওঁলোকৰ এই বস্তুটোৰ বিষয়ে আমি অকল বৰ্মন ডাইনেষ্টিত পঢ়িছো কিন্তু পালা ডাইনেষ্টিত তেনেকুৱা মলেছা ডাইনেষ্টিত আমি তেনেকুৱা একো পঢ়া নাই যে তেওঁলোকে কিবা আশামেধ য়জনা কৰিছিল বা আশামেধ যজ্ঞ কৰিছিল কোনবা এজন ৰজাই গতিকে কাৰেক্ট অপচনটো কি হ'ব ক্লেইমিং আ সেমি মিথিক্যাল লিনেজ ফ্ৰম দা লিজেণ্ডাৰী কিং নৰকাসুৰ আৰু তেওঁলোকে কি কৰিছিল নৰকাসুৰৰ বংশৰ পৰা অহা বুলি হেতু বস্তু ক্লেইম কৰিছিল তেওঁলোকে যেতিয়া শাসন কৰি আছিল বুজি পাইছা গতিকে শুদ্ধ উত্তৰটো কি হ'ব তেওঁলোক নৰকাসুৰৰ বংশৰ পৰা অহা বুলি কৈছিল Next question, which of the following lesser rulers is known to have successfully established matrimonial alliances with the Lichavi dynasty of Nepal, demonstrating the kingdom's political reach? গতিকে কোনজন rulers ঠিক আছে কোনজন ৰজাই কি কৰিছিল লিছাভি ডাইনেষ্টি অফ নেপালৰ লগত যি নেপালত লিছাভি ডাইনেষ্টি আছিল ঠিক আছে তাৰ লগত কি কৰিছিল ম্যাট্ৰিমোনিয়াল মানে বিবাহ পাশত আবদ্ধ হৈছিল কোনজন ৰজা প্ৰথমটো আছিল হৰজৰা বৰ্মন সেকেন্ড টু কৈছে ত্যাগসীমা থাৰ্ড টু কৈছে বালাবৰ্মন 3 নে ফোৰ্থ হৰ্ষদেৱা অলসো নন এজ শ্ৰী হৰ্ষা আৰু আমি যিমানখিনি পঢ়িছো কাৰেক্ট অপচনটো কি হয় হৰ্ষদেৱা অলসো নন এজ শ্ৰী হৰ্ষ তেওঁ কি কৰিছিল লিছাভিৰ লগত কি কৰিছিল বিবাহ পাশত আবদ্ধ হৈছিল যি ডাইনেষ্টিক কোৰ আছিল নেপালৰ আছিল মনত ৰাখিবা পলিটিক্যাল ৰিচৰ কাৰণে মানে ৰাজনৈতিক দিশৰ পৰা আকো যদি হিতে ষ্ট্ৰং হয় সেই কাৰণে কি কৰিছিল এই মেট্ৰিমোনিয়াল এলায়েন্সটো মেট্ৰিমোনিয়াল যি ৰিলেশন বিবাহ সম্পৰ্কটো যি কৰিছিল হেয়া কিহৰ কাৰণে হৈছিল পলিটিক্যাল ৰিচৰ কাৰণে ঠিক আছে Next question, the Mlesa dynasty ruled for approximately how many centuries? তেওঁলোকে কিমান বছৰ ইয়াতে ৰাজত্ব কৰিছিল ফাৰ্স্ট টু আছে 1 সেকেন্ড টু আছে 2.5 থাৰ্ড হয় 5 আৰু ফোৰ্থ টু দিছে 6 আৰু আমি পঢ়িছিলো যে তেওঁলোকে অলমোস্ট 250 ইয়াৰ্স ইয়াতে কি কৰিছিল ৰাজত্ব কৰিছিল গতিকে কাৰেক্ট অপচনটো কি হ'ব 2.5 মানে 250 বছৰ 2 মানে 200 হ'ল আৰু হাফ মানে কিমান 50 গতিকে 250 বছৰ তেওঁলোকে কি কৰিছিল ৰাজত্ব কৰিছিল Next question to this, the Mlesa administration is often described by historians as having adopted feudal structure. What did this preliminarily involve? ঠিক আছে গতিকে তেওঁলোকে ইয়াতে কেটামান তোমাক কি দিয়া আছে এডমিনিষ্ট্ৰেচন প্ৰশাসনিক দিশৰ পৰা নিজকে সবল কৰিবলৈ কেটামান ষ্টেটমেন্ট দিয়া আছে যে তেওঁলোকে কি কি কৰিছিল ঠিক আছে কোনটো ষ্টেটমেন্ট কাৰেক্ট হয় তেওঁলোকৰ লগত মিলে ফাৰ্স্ট দিছে ডাইৰেক্টলি এমপ্লয়িং অল এডমিনিষ্ট্ৰেটৰ্স এজ স্যালাৰিড অফিচিয়েলস মানে তেওঁলোকৰ প্ৰথম কথা ফিউডাল ষ্ট্ৰাকচাৰ মানে কি ফিউডাল ষ্ট্ৰাকচাৰ মানে ৰজাৰ ভিতৰত যি সকল প্ৰজাই কাম কৰে তেওঁলোকৰ আৰ্থিক দিশৰ পৰাই হওক বা তেওঁলোকৰ যি কোনো দিশৰ পৰা তেওঁলোক যাতে ৰজা সকলৰ অন্তৰ্গত হৈ ভালকে যাতে নিজৰ জীৱনটো পালন কৰিব পাৰে হেতুৱে হৈছে ফিউডাল ষ্ট্ৰাকচাৰ আৰু তলৰ কোনটো বস্তু সেই ফিউডাল ষ্ট্ৰাকচাৰৰ লগত মিলে মলেছা ডাইনেষ্টিৰ প্ৰথমটো কৈছে যে তেওঁলোকে কি কৰিছিল ডাইৰেক্টলি এমপ্লয়িং অল এডমিনিষ্ট্ৰেটৰ্স এজ স্যালাৰিড অফিচিয়েলস গতিকে তেওঁ কি কৰিছে যে ডাইৰেক্ট কি কৰিছিল এডমিনিষ্ট্ৰেটৰবোৰক স্যালাৰি দিছিল কিন্তু তেনেকুৱা একো হোৱা নাছিল সো ফাৰ্স্ট ষ্টেটমেন্টটো ইনকাৰেক্ট সেকেন্ডটো কৈছে যে sharing political power between the king and autonomous local chiefs vassals samantas and Mahasamantas গতিকে তেওঁলোকে নিজৰ পলিটিক্যাল পাৱাৰবোৰ বঢ়াবৰ কাৰণে কি কৰিছিল কিং আৰু যিবোৰ লোকেল মানুহ আছিল লোকেল চিফ লোকেল ডাঙৰ যিবোৰ মানে উচ্চ পদৰ যিখিনি বিষয় আছিল তেওঁলোকৰ লগত কি কৰিছিল এটা ভাল ৰিলেশন কৰিছিল কাৰ কোন আছিল তাতে সামান্তাস এণ্ড মহাসামান্তাস ঠিক আছে গতিকে এই ষ্টেটমেন্টটো কি হয় কাৰেক্ট হয় তেওঁলোকে কি কৰিছিল নিজৰ পাৱাৰটো বঢ়াবৰ কাৰণে নিজৰ পাৱাৰটোক আগবঢ়াবৰ কাৰণে সামান্তাস আৰু মহাসামান্তাসৰ লগত কি কৰিছিল এটা ভাল সম্পৰ্ক কৰিছিল
Third to centralizing all revenue collection under the capital cities treasury. গতিকে কি কৈছিলে যিমান ৰেভিনিউ যিমান ট্যাক্স আছিল গুটেখিনি কালেক্ট কৰিছিল ক্যাপিটাল সিটিজ মানে আন্ডাৰত ঠিক আছে গতিকে তেনেকুৱা একো মেনশন নাই সো এটো ইনকাৰেক্ট ফৰ টু দিছে ইউজিং আ কাউন্সিল অফ ইলেক্টেড ট্ৰাইবেল এল্ডাৰ্স টু গভৰ্ন দা কিংডম তো কিছুমান কি কৈছে ইলেক্টেড ট্ৰাইবেল এল্ডাৰ্স কিছুমান ট্ৰাইবেল মানুহ কি কৰিছিল ইয়াতে নিযুক্ত কৰা হৈছিল যাতে কি হয় গুটে সাম্ৰাজ্যখন বা গুটে কিংডমখন ৰাজ্যখন কি হয় চলাই নিব পাৰে আৰু ইয়াতো তেনেকুৱা কোনো ধৰণৰ কথা নাই গতিকে আমি যিমানখিনি চালো যেকেটা পইণ্ট চালো গুটেকেটাৰ ভিতৰত কোনটো কাৰেক্ট হল অপচন 2 মানে সামান্তাস আৰু তেওঁলোকে কি কৰিছিল মহান সামান্তাজৰ লগত কি কৰিছিল সম্পৰ্ক কৰিছিল নিজৰ যাতে পলিটিক্যাল পাৱাৰটো বঢ়াব পাৰে গতিকে অপচনস কি হয় সি কি হয় কাৰেক্ট হয় মানে 2 অনলি ঠিক আছে নেক্সট কোৱেশ্চন তো দিছে দা Bargaon copper plate of a later dynasty refers to Salostambho as the Mlesadinath lord of the Mlesas who was the king that issued this copper plate grant gotike ji Bargaon copper plate ot ase later dynasty mane Mlesa dynasty bisot jihumu dynasty ahisile gotike Salostambho ki boli koa hoise Mlesadinath lord of the Mlesas ঠিক আছে মানে Mlesa বংশৰ ভগৱান বুলি কৈছে কোনজন ৰজাই মানে কোনজন ৰজাই এই কপাৰ প্লেটখনত লিখিছিল প্ৰথমটো হল ভাস্কৰ বৰ্মন ডাইনেষ্টিৰ পৰা সেকেন্ডটো হল হৰ্ষদেৱ Mlesa ডাইনেষ্টিৰ পৰা থাৰ্ডটো হল ৰত্নাপালা পালা ডাইনেষ্টিৰ পৰা ফোৰ্থটো হল ৰুদ্ৰ সিংহ আহোম ডাইনেষ্টি এতিয়া এটা বস্তু মন কৰিবা ইয়াতে প্ৰথম আহিছিল বৰ্মন ডাইনেষ্টি গতিকে আমি ভাস্কৰ বৰ্মন আমি মানিব নোৱাৰো কাৰণ তাৰ পিছতে Mlesa ডাইনেষ্টি আহিছে ভাস্কৰ বৰ্মনৰ পিছত আহিছে গতিকে ভাস্কৰ বৰ্মনৰ লগত কোনো লিংকে নাই তাৰ পিছত আছে হৰ্ষদেৱৰ পৰা Mlesa ডাইনেষ্টি এতিয়া প্ৰথমজন ৰজা কোন আছিল শালস্তম্ভ হৰ্ষদেৱ কেতিয়া আহিছে পিছত আহিছে তো হৰ্ষদেৱটো লিখিব নোৱাৰে পসিবল নহয় গতিকে হৰ্ষদেৱও নহয় থাৰ্ড আছে ৰত্নপালা পালা ডাইনেষ্টি আমি জানো যে Mlesa ডাইনেষ্টিৰ পিছতে কি ডাইনেষ্টি আহিছিল পালা ডাইনেষ্টি আহিছিল হয় নাই গতিকে এটুক আমি কি কৰিব পাৰো ধৰিব পাৰো ঠিক আছে ৰত্নপালাক ধৰিব পাৰো গতিকে ফোৰ্থটো দিছে ৰুদ্ৰ সিংহ আহোম ডাইনেষ্টি অহাৰ আগত কি ডাইনেষ্টি আছিল পালা ডাইনেষ্টি আছিল গতিকে ইমান বেছি গ্যাপৰ মাজত Mlesa ডাইনেষ্টিৰ বিষয়ে লিখাটো অলপ কি হয় অলপ ধৰি লব কাৰণে টান হয় গতিকে এটুকু আমি কি কৰিব নোৱাৰো ধৰিব নোৱাৰো তো থাকিল কোনটো ৰত্নপালা থাকিল গতিকে the correct answer is কি হয় ৰত্নপালা from the Pala dynasty ঠিক আছে next to this which river is generally considered the historical western boundary of the Kamrupa kingdom during the Mlesa period as mentioned in text like the Kalika Puran gotike hodise kunkhon nodir ki koisile historical western boundary Kamrupor ji samrajyo asile kunkhon nodir western part leke boundary to ki hoy asile bistar hoy asil boli koise চাৰিটা অপচন দিয়া আছে এটা হল ব্ৰহ্মপুত্ৰ ৰিভাৰ এটা হল মানস ৰিভাৰ এটা হল গংগা ৰিভাৰ আৰু এটা হল কাৰাটয়া ৰিভাৰ ঠিক আছে কোনখন নদীৰ ঠিক আছে কোনখন নদীৰ যি ওয়েস্টাৰ্ণ বাউন্ডাৰী লৈকে আছে কামৰূপ কিংডমখন কোনখন নদীৰ ভিতৰত আছে চাৰিটা অপচন দিয়া আছে মই যেতিয়া Mlesa ডাইনেষ্টি এক্সপ্লেইন কৰিছিলো পাৰ্ট 1 ত তেতিয়া এই বস্তুটোৰ কথা মই কৈছিলো গতিকে এই কোৱেশ্চনটো মই তোমালোকৰ কাৰণে ৰাখিলো তোমালোকে কমেন্টত ইয়াৰ আনসাৰটো কি হ'ব মোক সকলোৱে জনাবা ঠিক আছে গতিকে মই এই আনসাৰটো কৈ নিদিও নেক্সট কোৱেশ্চন তো আছে what specific political event tied to the dynasty's feudal structure most clearly marks the definitive end of the direct Mlesa bloodline and the immediate transition to the Pala dynasty gotike কোনটো স্টেটমেন্ট এটা চাৰিটা স্টেটমেন্ট দিয়া আছে চাৰিটা স্টেটমেন্টৰ কোনটো স্টেটমেন্টৰ কাৰণে Mlesa ডাইনেষ্টি ইমিডিয়েট কি হৈ গল পালা ডাইনেষ্টি লৈকে গুছি গল ঠিক আছে পালা ডাইনেষ্টি আমাৰ যে কামৰূপ কিংডম আছে হে পালা ডাইনেষ্টি লৈকে গুছি গল কিহৰ কাৰণে প্ৰথম স্টেটমেন্টটো দিছে দা সাকসেসফুল ইনভেনশন অফ দা বেঙ্গল পালা কিং দেৱপালা গতিকে দেৱপালাৰ লগত কি হোৱা বুলি কৈছিলে যে দেৱপালাই কি কৰিছিলে যে পালা কিং আছিলে তেও কি কৰা বুলি কৈছে তেও লোকত মানে দেৱপালাই কি কৰিছে মানে সাকসেসফুল এখন ওয়াৰ কৰিছিলে যত কি হৈছিলে Mlesa ডাইনেষ্টি কি হৈছিলে হাৰি গৈছিলে ঠিক আছে গতিকে তেনেকুৱা একো আমি
দেৱাপালাৰ কথা শুনা নাই ঠিক আছে the death of the last king Tyagasima without a direct heir leading to the election of Brahmapala by the powerful local chieftains Samantas গটিকে কি কৈছিলে যে ব্ৰহ্মপালা এটো বস্তু আমি কিয় মানিব নোৱাৰো কাৰণ প্ৰথম ৰজা দেৱাপালা নাছিলে ব্ৰহ্মপালা আছিলে গটিকে সম্ভৱেই নহয় ঠিক আছে যেটো ব্ৰহ্মপালাই পালা ডাইনেষ্টি ষ্টাৰ্ট কৰিছে গটিকে এই বস্তুটো মানা আমাৰ পসিবল নহয় গটিকে এটো ইনকাৰেক্ট সেকেন্ডত কৈছে যে যি শেখৰজন ৰজা আছিল ত্যাগসিংহা উইদাউট আ ডাইৰেক্ট হেয়াৰ তেওঁৰ কোনো কি নাছিলে উত্তৰাধিকাৰী নাছিলে ঠিক আছে উত্তৰাধিকাৰী নথকাৰ কাৰণে তেওঁ কি কৰা হৈছিল ইলেকশনস অফ ব্ৰহ্মপালা বাই দা পাৱাৰফুল লোকেল চিফটেইন সামান্থা সকলৰ যি ইলেকশন হৈছিল তাত কি হৈছিল ব্ৰহ্মপালা জিকিছিল যি পাৱাৰফুল লোকেলস আছিল ঠিক আছে পাৱাৰফুল লোকেল সকলৰ কাৰণে ব্ৰহ্মপালা কি হৈছিল জিকিছিল আৰু ডাইৰেক্ট কি হৈছিল তোমাৰ ব্লেসা ডাইনেষ্টিৰ পৰা পালা ডাইনেষ্টিলৈকে কি হৈ গৈছিল কনভাৰ্ট হৈ গৈছিল ঠিক আছে থাৰ্ড এটো স্টেটমেন্ট কাৰেক্ট থাৰ্ড তো দিছে দা ব্লেসা ক্যাপিটাল হাৰুপেশ্বৰ বিং ডেস্ট্ৰয়েড বাই আ ফ্লাড তেনুকা একো কথা নাই ইয়াতে the lesser rulers converting to Buddhism losing Brahminical support enuka কোনো একো মেনশন নাই গটিকে তোমাৰ কারেক্ট আনসার টু কি হ'ব সেকেন্ড টু যে ডেথ অফ দা লাস্ট কিং ত্যাগসিংহাৰ পিছত উত্তৰাধিকাৰী নথকাৰ কাৰণে কি হৈছিল ব্ৰহ্মপালাই যি লোকেলছৰ যি পাৱাৰফুল চিফটেইনস আছিল সামন্তা সকল ঠিক আছে সামন্তা সকলৰ যি লোকেল চিফস বুৰ আছিল পাৱাৰফুল তেওঁলোকৰ ইলেকশনত মানে ইলেক্ট কৰিছিল কাক ব্ৰহ্মপালা আৰু তেনেকৈ পালা ডাইনেষ্টি কি হৈ গল আৰম্ভ হৈ গল নেসা ডাইনেষ্টিৰ পিছত ঠিক আছে ওকে সো এইখিনি কোৱেশ্চনস আছিল আজি আমাৰ তোমালোকে হয়তো বুজি পাইছা যে কেনেকুৱা ধৰণৰ কোৱেশ্চনস আহিব পাৰে বা কেনেকৈ আমি কোৱেশ্চনস বুৰ এটা কোৱেশ্চনৰ লগত কেনেকৈ আমি এক্সপ্লেনেশন বুৰ লিংক কৰিব লাগে এইখিনি বস্তু তোমালোকে বুজি পাইছা গতিকে এনেকুৱা ধৰণৰ কোৱেশ্চন আহিব এনেকুৱা ধৰণৰ কোৱেশ্চনস বুৰ তোমালোকে প্ৰেক্টিস কৰিবা আশা কৰো তোমালোকে ভিডিওটো চাই ভাল পালা ঠিক আছে যদি ভাল পালা তেনহলে এটা লাইক কৰি দিবা নেক্সট আৰু এনেকুৱা ধৰণৰ এমসিকিউ বেস বা স্টেটমেন্ট বেস কোৱেশ্চনস লৈ আহিম ঠিক আছে আজিলৈ আহিছো থ্যাংক ইউ